শহুৰ শাহুৰক মৰম কৰিব নোৱাৰোঁ নিজৰ মা দেউতাৰক অকলে বয় বস্তুবোৰ দিব পাৰোঁ তেনেকৈ কমেণ্ট বহুত আহে দেউতাক যিদিনা মই এখন ফেন কিনি দিছিলোঁ পিতৃ দিৱস হিচাপে সেইদিনাখনতো বহুত এনেকুৱা ধৰণৰ কমেণ্টৰে ভৰা আছিলে সঁচা কথা ক'বলৈ গ'লে মোৰ শহুৰ শাহুৰক মই শ্ৰদ্ধা ভক্তি মৰম ভালপোৱা এই গোটেইখিনিয়ে দিছিলোঁ কিন্তু তেওঁলোকৰ কোনোদিনেই মই আপোন হ'ব নোৱাৰিলোঁ সন্মুখত থাকিলে এনেকৈ তেওঁলোকে যেন মোক গোটাই গোটাই গিলিয়ে দিব মাৰিয়ে পেলাব জ্বলাই দিব কাটি দিব আৰু তেনেকুৱা মানুহৰ সন্মুখত জানো মই থাকিব পাৰোঁ হয়তো আপোনালোক বহুতে ভাবিব পাৰে যে মই বলেনক কাঢ়ি আনিলোঁ মই বলেনক কোনোদিনাই কাঢ়ি অনা নাই বিয়া হোৱাৰ চাৰে তিনিমাহ যেনে তেনে থাকিলোঁ জানুৱাৰীত বিয়া সোমাইছিলোঁ বহাগৰলৈকে যেনে তেনে থাকিলোঁ থকাৰ পাছৰ পৰা আকৌ জীৱনলৈ আহিলে কাল অমা নিশা অশান্তি অশান্তিৰেনো মানুহ জীয়াই থাকিব পাৰেনে কেইবাবাৰো ভাবিছিলোঁ জীৱনটো শেষ কৰিম কিন্তু শেষ কৰিবৰ কাৰণে আগবাঢ়ি যাওঁ যদিও কিন্তু বলেনৰ দুচকুত যেতিয়া চকু পানী দেখা পাওঁ তেতিয়া জীৱনটোক আকৌ ঘূৰাই আনো বলেনৰ কাষলৈ আৰু বলেন সঁচাকৈ বহুত বিশ্বাসী এজন চোৱা আমি যিয়ে মোৰ জীৱনটোক আজি চাওকচোন কেনেকুৱা পৰ্যায়ৰ পৰা তেওঁৰ বিশ্বাস আৰু মৰমৰ কাৰণে আজি মই আপোনালোকৰ সন্মুখত ভিডিঅ' প্ৰস্তুত কৰি জীৱনত নোপোৱা বস্তু নোখোৱা বস্তু নিপিন্ধা বস্তু লগ নোপোৱা মানুহ এই সকলোবোৰ পালোঁ আৰু আমি যদি কেতিয়াবা ভুল কৰিলোঁ হয় শহু শাহুৰ ওপৰত তেতিয়াহ'লে আমাকো ঈশ্বৰে সেই প্ৰাপ্য দিলেই হয় কিন্তু আমি কোনোদিনেই ভুল কৰা নাই মই এশ এবাৰ শপত খায়ো আপোনালোকক ক'ব পাৰোঁ কোনোবা মঠ মন্দিৰ য'তেই আপোনালোকে শপত খাবলৈ নকওঁ কিয় কোনোবাই যদি প্ৰমাণো বিচাৰে তেনেকৈ শপত খাবলৈ মই ৰাজি আছোঁ আৰু যে মাহঁতৰ ঘৰলৈ যে এই বয় বস্তুবোৰ মই ভৰাই ভৰাই লৈ যাওঁ হয়তো বহুতে ভাবিব পাৰে যে অকল মাকৰ ঘৰখনত কিয় দিয়ে বুলি যিখন ঘৰত মোৰ কোনো মৰম নাই ভালপোৱা নাই তেওঁলোকৰ কাৰণে মই কোনোৱে নহয় তেনেকুৱা এখন ঘৰত জানো মই ভৰি খোজ দি থাকিব পাৰোঁ তেনেকুৱাই কিন্তু বহুবাৰ চেষ্টা কৰিলোঁ বিয়া হোৱা এতিয়া এদিন দুদিন নহয় সম্পূৰ্ণ এঘাৰটা বছৰ হ'ল আৰু এঘাৰটা বছৰৰ বিয়া হোৱা প্ৰথম দিনটো ধৰি যদি কাৰোবাক মই সেই কথাখিনি ক'ব বিচাৰোঁ হয়তো আপোনালোকৰ বুকুখন বিষাব হয়তো আপোনালোকেও দুচকুৰে চকু পানী পাব কিন্তু কিমান নোৱাৰোঁ জীৱনটোৰ সঁচা কথাবোৰ কাৰোবাক কয় ফুৰিম তথাপিও কেতিয়াবা চেষ্টা কৰোঁ যাতে জীৱনটো অনাগত দিনবোৰত বিপদ নাহে আৰু মাহঁতৰ ঘৰখনলৈ বুলি ওলালোঁ সেইকাৰণে বৌৰ কাৰণে দুগৰাকীৰ খুৰীৰ কাৰণে মাহঁতৰ কাৰণে এইফালে মিঠাতেল ভাগ কৰি ল'লোঁ নেমু টেঙা নেফাফুহু পাণ ভাতকেৰেলা এই গোটেই শাক পাচলিবোৰ ভৰাই মেলি লৈছোঁ ঘৰলৈ যেতিয়া যাওঁ প্ৰায়ে মোক কয় যে দেৱ বাৰীৰ পৰা একো নানিলে নেকি সেয়েহে আৰু সুদামুখে যোৱাতকৈ মিঠাই বিস্কুট এইবোৰ লৈ যোৱাতকৈ বাৰীত থোৱা শাক পাচলিবোৰে লৈ লৈ যাওঁ লগতে এইবাৰ যদি আমি বাৰীৰ শাক পাচলি বিক্ৰী কৰা হয় সঁচাকৈয়ে বহুত টকা পালোঁ হয় কিন্তু ঘৰখনৰ প্ৰত্যেককে অলপমান অলপমান আৰু কোন আহিছে বা দাদাহঁতৰ ঘৰখনতে হওক বা নিজেও খাইছোঁ আলহী অতিথিকো দিছোঁ তেনেকৈ কৰিয়ে এবাৰ আমাৰ বাৰীৰ শাক পাচলিখিনি প্ৰত্যেককে বিলাই দিলোঁ তেনেহ'লে আজিলৈ ইমানেই বহুত বহুত ধন্যবাদ আপোনালোকক